গৰ্ভাৱস্থাত পেটৰ বিষ হোৱা কিহৰ সংকেত দিয়ে নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বেদ চন্দ্ৰকলালৈ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজিৰ এই প্ৰেগনেঞ্চি ভিডিঅ'টিত মই আপোনালোকক ক'ম পেট আৰু পেটৰ তলফালে বিষ কিয় হয় বন্ধু বান্ধৱীসকল বহুতো গৰ্ভৱতী মহিলাৰ এইটো প্ৰশ্ন থাকে যে পেটৰ তলফালে বিষ কিয় হয় বন্ধু বান্ধৱীসকল যদি আপোনালোকে জানিব বিচাৰিছে পেটৰ বিষ কিয় হয় আৰু আপোনালোকে কেনেকৈ সহজতে ইয়াৰ পৰা মুক্তি পাব পাৰে তেন্তে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈ নিশ্চয় চাব ঠিক আছে আৰু ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে বন্ধু বান্ধৱীসকল এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ভিডিঅ'টিৰ তলত যি ৰেড কালাৰ ছাবস্ক্ৰাইব বটন আছে প্ৰেছ কৰিব আৰু যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব ঠিক আছে বন্ধু বান্ধৱীসকল যেতিয়া এজনী মহিলাই গৰ্ব ধাৰণ কৰে তেতিয়া তেওঁৰ শৰীৰত বহুতো পৰিৱৰ্তন দেখা যায় লগতে বহুতো শাৰীৰিক সমস্যাও আহে হয়নে নহয় ইয়াৰে ভিতৰত এটা হ'ল পেটৰ বিষ প্ৰায়ভাগ মহিলাৰে এই সমস্যাৰ লগত যুঁজিব লাগে মানে গৰ্ভৱস্থ সময়ছোৱাত আৰু এই পেটৰ বিষৰ কথা ডাক্তৰৰ লগতো কৰে আৰু চিকিৎসাও বহুতে কৰে এই পেটৰ বিষৰ কিন্তু কেতিয়াবা গৰ্ভস্থ পেটৰ বিষ ইমান বেছি হৈ যায় যে এজনী গৰ্ভৱতী মহিলা চিন্তিত হৈ যায় সেইকাৰণে এই ভিডিঅ'টিত মাধ্যমেৰে গৰ্ভস্থ হোৱা পেটৰ বিষৰ ওপৰত মই চৰ্চা কৰিম ঠিক আছে আহক তেন্তে আমি এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল গৰ্ভাৱস্থাত পেটৰ বিষ হোৱাটো সাম ন নেকি হয় গৰ্ভাৱস্থাত পেটৰ বিষ হোৱাটো সামান্য হয় গৰ্ভাৱস্থাত ফাৰ্ষ্ট ৰেমিষ্টাৰ ছেকেণ্ড ৰেমিষ্টাৰ থাৰ্ড ৰেমিষ্টাৰ পেটৰ বিষ হয় কিন্তু ৰেমিষ্টাৰ ৱাইজ হোৱা যিটো পেটৰ বিষৰ কাৰণো বেলেগ বেলেগ হোৱা দেখা যায় প্ৰথম ৰেমিষ্টাৰত যদি পেটৰ বিষ হয় তেন্তে আপোনালোকৰ কাৰণ হ'ব পাৰে যে ৰক্ত প্ৰভাৱ বা আপোনালোকৰ কব্জৰ কাৰণে আপোনালোকৰ পেটৰ বিষ হ'ব পাৰে দ্বিতীয় ৰেমিষ্টাৰত পেটৰ বিষ হোৱাৰ কাৰণ হ'ল সংকোচন পেটত যদি সংকোচনৰ সমস্যা হয় তেন্তেও পেটৰ বিষ হয় বন্ধু বান্ধৱীসকল যদি আপোনালোকৰ প্ৰেগনেঞ্চি সুস্থ চলি আছে তেন্তে পেটত সামান্য বিষ হোৱাটো একো নহয় যদিহে এই বিষ তীব্ৰ আৰু অহনীয় নহয় তেন্তে আপোনালোকে ডাক্টৰৰ পৰামৰ্শ ল'ব লাগে যদি আপোনালোকৰ পেটৰ বিষ বেছি হয় তীব্ৰ হৈ থাকে তেন্তে আপোনালোকে ডাক্তৰৰ পৰামৰ্শ ল'ব আহক এতিয়া জানো পেটত কেই প্ৰকাৰৰ বিষ হ'ব পাৰে ঠিক আছে প্ৰথমটো হ'ল পেটৰ ওপৰৰ ফালে বিষ হোৱা আপোনালোকৰ পেটৰ ওপৰৰ ফালে বেক মানে বিষ হ'ব পাৰে ঠিক আছে বা আপোনালোকৰ তলফালে বিষ হ'ব পাৰে বা ৰাইট চাইডে বিষ হ'ব পাৰে বা লেফ্ট চাইডে বিষ হ'ব পাৰে ঠিক আছে আহক এতিয়া আমি জানো এই বিষৰ পৰা আপোনালোকে কেনেকৈ মুক্তি পাব পাৰে বন্ধু বান্ধৱীসকল গৰ্ভাৱস্থাত আপোনালোকে হেভি ফুটছ নাখাব যদি আপোনালোকে ফুটছ খায়ো তেন্তে আপোনালোকে হেভি নাখাব অৰ্থাৎ এনেকুৱা খাদ্য নাখাব যি আপোনালোকৰ গেছ বনায় গেছ বনোৱা ফ্ৰুটছ এইবোৰ খাব নালাগে লগতে একো ওজনৰ বস্তু উঠাব নালাগে গৰ্ভাৱস্থাৰ সময়ছোৱাত লগতে হেভি এক্সাৰচাইজো কৰিব নালাগে আৰু যদি গৰ্ভাৱস্থাৰ সময়ছোৱাত আপোনালোকে ৰিলেশ্যন বনাই আছে তেন্তে আপোনালোকে পেটত ধ্যান ৰাখিহে আপোনালোকে ৰিলেশ্যন বনাব লাগে বা সম্পৰ্ক বনাব লাগে বন্ধু বান্ধৱীসকল যদি আপোনালোকে ভিডিঅ'টিত কোৱা কথাত ধ্যান দিয়ে তেন্তে পেটৰ বিষত আপোনালোকে আৰাম পাব যদি পেটৰ বিষত আৰাম নাপায় তেন্তে আপোনালোকে ডাক্তৰৰ পৰামৰ্শ ল'ব